নমস্কাৰ, স্বাগতম জনাইছো, সুপ্রভাত, আপুনি চাই আছে গুড মর্নিং 18 ষ্টুডিঅত মগিতাশ্রী। আজি ৰাজ্যসভাৰ মনোনয়ন দাখিল কৰিবলৈ গৈ আছে, সাজু হৈছে ৰাজ্যসভা নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল পৰ্বৰ বাবে শাসকীয় পক্ষৰ দুয়োগৰাকী প্ৰাৰ্থী লগতে বিৰোধী প্ৰাৰ্থী গৰাকীও। শাসক বিৰোধীৰ অৰ্থাৎ তিনি প্ৰাৰ্থী আজি দাখিল কৰিব মনোনয়ন। বিজেপিৰ পবিত্ৰ মাৰ্ঘেৰিটা আৰু UPPLৰ ৰণগৌৰা নাৰ্জাৰীয়ে দিব মনোনয়ন। বিৰোধীৰ ৰিপুণ বৰায়ো দাখিল কৰিব মনোনয়ন। 31 মাৰ্চত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন। 31 মাৰ্চত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আজি ৰাজ্যসভা নিৰ্বাচনৰ মনোনয়ন পৰ্ব শাসক বিৰোধীৰ তিনিগৰাকী প্ৰাৰ্থীয়ে দিব মনোনয়ন। বিজেপিৰ পবিত্ৰ মাৰ্ঘেৰিটা আৰু UPPLৰ ৰণগৌৰা নাৰ্জাৰীয়ে দিব মনোনয়ন। বিৰোধীৰ ৰিপুণ বৰায়ো দাখিল কৰিব মনোনয়ন। 31 মাৰ্চত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ নিৰ্বাচন। ৰাজ্যসভা নিৰ্বাচনক লৈ যথেষ্ট তৎপৰতা দেখা গৈছে, সেয়া শাসক পক্ষৰে হওক, সেয়া বিৰোধী পক্ষৰে হওক, সকলোৱে সংখ্যাৰ খেলত নামি পৰিছে বা সংখ্যাৰ হিচাপ নিকাচত নামি পৰিছে। আৰু সংখ্যাৰ কথাৰ ফালে চাবলৈ গ'লে বিজেপিয়ে দাবী কৰিছে যে সংখ্যাৰ দিশেৰে এটা ভোট কম থকা কথাটো কোনো কাৰণ হ'ব নোৱাৰে, অৰ্থাৎ পৰাজয় বৰণ কৰাৰ বাবে। আৰু শাসক পক্ষই দাবী কৰিছে যে দুয়োখন আসনতে শাসক পক্ষৰ প্ৰাৰ্থী জয় হ'ব। বিজেপিৰ প্ৰাৰ্থী আছে, UPPLৰ প্ৰাৰ্থী আছে, অৰ্থাৎ মিত্ৰজোঁটৰ প্ৰাৰ্থী জয় হ'বই, দুয়োগৰাকী প্ৰাৰ্থীৰ জয় নিশ্চিত বুলি শাসক পক্ষই দাবী কৰিছে। কিন্তু আনহাতে বিৰোধীৰ দাবী যে বিৰোধীৰ হাতত সেই সংখ্যা আছে যি সংখ্যাৰে এগৰাকী বিৰোধীৰ কেণ্ডিডেটক তেওঁলোকে ৰাজ্যসভালৈ প্ৰেৰণ কৰিব পাৰিব, ৰাজ্যসভা নিৰ্বাচনত জয়লাভ এখন আসনত কৰিব পাৰিব বুলি বিজেপিৰ লগতে আনহাতে বিৰোধীও যথেষ্ট আত্মবিশ্বাসী হৈ আছে। এতিয়া প্ৰশ্নটো হৈছে কি ধৰণে এই অংকবোৰ হিচাপ নিকাচবোৰ কৰিছে দুয়োটা পক্ষই, সেই শাসক পক্ষই হওক, শাসকীয় মিত্ৰজোঁটেই হওক বা বিৰোধী পক্ষই হওক। বিৰোধীৰ এখনৰ পিছত আনখন বৈঠক অনুষ্ঠিত হৈছে। কালি আমি দেখিছিলোঁ CLP বহিছিল, কংগ্ৰেছ বিধায়িনী দলৰ বৈঠক প্ৰথমে সন্ধিয়াৰ ভাগত বহিছিল আৰু তাৰপিছত CLPৰ বৈঠক হৈ যোৱাৰ পিছত কংগ্ৰেছ বিধায়িনী দলৰ নেতাসকলে AIUDFৰ বিধায়কসকলৰ সৈতে বৈঠকত মিলিত হয় আৰু এই বৈঠকত লগতে যি নিৰ্দলীয় প্ৰাৰ্থী বা ৰাইজৰ দলৰ যিগৰাকী বিধায়ক অখিল গগৈও আছিল, CPIMৰ মনোৰঞ্জন তালুকদাৰো আছিল। অৰ্থাৎ এই সংখ্যাৰ ফালেৰে বিৰোধীৰ এইসকল যি বিধায়ক তেওঁলোক সাজু হৈ পৰিছে আৰু কোনো যাতে বিৰোধী ঐক্যত ভোটত যাতে ভাঙোন নহয়, ভোট যাতে ইফাল সিফাল নহয়, তাৰ বাবে এই ধৰণে তৎপৰতা দেখা গৈছে বিৰোধী কেম্পত।